हेलो नमस्कार मैं मनोज महंत आपलोके चाइ आछे पिया साउंड मोर चैनल जो फार्स्ट टाइम हो लाइक करक सबसक्राइब करक लगते बेल आइकनটো बजाई दियक आपलोके এটা সেট আজি 69তম স্বাধীনতা উপলক্ষে আপোনালোকক এটা সেটআপ মই ৰেডি কৰিছো একদম মিনি সেটআপ আমি এতিয়া লোকেশন গৈ আছো আমি যাব লাগে আগমনিত আমি এতিয়া যাম আপোনালোকে চাই থাকক এতিয়া আমি আগমনিত পাই গলি দেখা গলে দেখা পাই গলো এয়া আগমনি বোর্ড আমি আগমনিৰ শ্বৰুম হিৰো হোণ্ডা শ্বৰুমৰ কাষত আমি ইয়াতে গৈ আছোঁ টমটম চিনি পাই নাপায় আগমনি বজাৰ এইটো আমি আগমনি বজাৰত পাই গ'লোঁ এতিয়া এইফালে বাওঁফালে যাব লাগিব বাওঁফালে সোমাই যাম এয়া হৈছে আগমনি শহীদ বেদী এই ভিতৰত সোমাই গ'লে এইটো হৈছে সত্ৰ যোৱালৈ ৰাস্তা ৰামভাইগুৰি সত্ৰ আগুৱাই যাই কিনে আগমনি হায়াৰ ছেকেণ্ডেৰী স্কুল এয়া হৈছে আগমনি মছজিদ আমি গৈ আছোঁ ভিতৰলৈ আমাক যাব লাগিব হায়াৰ ছেকেণ্ডেৰী ফিল্ডত আগমনি হায়াৰ ছেকেণ্ডেৰী স্কুল পালোঁ এয়া হায়াৰ ছেকেণ্ডেৰী স্কুল আমাৰ যাব লাগিব স্কুল খেলপথাৰত এয়া আহি পালোঁ এয়া দেখা পাইছে হায়াৰ ছেকেণ্ডেৰী খেলপথাৰ দেখা যাই আছে এয়া আমি পাই গ'লোঁ হায়াৰ ছেকেণ্ডেৰী খেলপথাৰ আগত এয়া চাওক পাই গ'লোঁ ফাইনেলি হায়াৰ ছেকেণ্ডেৰী খেলপথাৰ ফ্ৰেণ্ড আমি আহি পাই গ'লোঁ ফাইনেলি হায়াৰ ছেকেণ্ডেৰী খেলপথাৰ আপোনাৰ পিছফালে যাব পাৰে হায়াৰ ছেকেণ্ডেৰী খেলপথাৰ আমি পোনে ভিতৰলৈ সোমাই যাম আমাৰ ছেটআপ কাম শেষ ফ্লেগ হোষ্টিং হৈ গ'ল এয়া চাব পাৰে হায়াৰ ছেকেণ্ডেৰী খেলপথাৰৰ ফিল্ড ফ্লেগ হোষ্টিং হৈ গ'ল আমি দেখা পাইছে আহুজা 120 SSB 120ত আমি বক্স এটা দিছিলোঁ 500 ওয়াট স্পিকাৰ বেটাৰী দি বজাই আছোঁ আমি ইয়াতে কাৰেণ্টৰ কোনো ব্যৱস্থাই নাই সেইকাৰণে সৰু ছেটআপ লৈছে আগতে কাৰেণ্ট নাছিলে ইয়াতে চাওক আজি আছে আহুজাৰ 510 মডেল নতুন যিটো লঞ্চ কৰিছে কোম্পানী মডেল আমাক মাতিছে আগমনিৰ এয়া সদৌ অসম গৰিয়া মৰিয়া দেশী জাতীয় পৰিষদ উপজিল্লা অসম আগমনি আৰু সোণাখুলি সমিতি উদ্যোগত সাধাৰণতে ধন্যবাদ আমাক মতাৰ কাৰণে চাই থাকক আমাৰ এতিয়া প্ৰগ্ৰাম শেষ হৈ গ'ল হৈ গ'ল আমাৰ একদম মিনি ছেটআপ আছিলে এইটো এতিয়া আমি আহিছোঁ আগমনি হায়াৰ ছেকেণ্ডেৰী হাইস্কুল খেলপথাৰত এতিয়া আমাৰ ছেটআপ মানে আমি উঠাম আমাৰ কাম শেষ হৈ গ'ল টাটা জয় হিন্দ জয় ভাৰত এতিয়া আমি মানে একদম ৰেডি এতিয়া লৈ যাম কাম আমাৰ শেষ চাব পাৰে অসম সদৌ অসম গৰিয়া মৰিয়া দেশী আপোনালোকে দেখাই পাইছে 120 মেচিনত SSB 120 মেচিনত আমি কিমান লোড দিছোঁ 500 ওয়াট লোড দিছিলোঁ মই কোনোবাই দিছে নাই মই নাজানো মই দিছোঁ 500 ওয়াট লোড আপোনালোকে দেখাই পাইছে এতিয়া আমি মানে লোড দি ট্ৰাই কৰিলোঁ মই ইয়াৰ আগতে এবাৰ মানে ট্ৰাই কৰিছোঁ কিন্তু আহুজা এনেকুৱা বেষ্ট এম্প্লিফায়াৰ হয় একদম মানে জবৰদস্ত এম্প্লিফায়াৰ আহুজা এইটো বেষ্ট আৰু আমাৰ প্ৰগ্ৰামে শেষ আমি এতিয়া ঘৰলৈ যাব ওলাইছোঁ এতিয়া আমি ঘৰত গৈ আছোঁ জয় অসম জয় ভাৰত জয় হিন্দ